সুন্দৰ যে ফুলৰ মন্ত্ৰ অহুৰাত্ৰি মাতে, সেয়ে আজি ইমান ফুল প্ৰভাতে প্ৰভাতে। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগলাদেৱৰ বাক্যশাৰীৰ দৰে যেন আজি ফুলি উঠিছে ধেমাজি জিলাৰ সুবাসীত। বিদ্যা দা লিভিং স্কুল বলক আমি এবাৰ চাওঁ ছাত্ৰীসকলৰ মাজত থকা প্ৰতিভা, যি প্ৰতিভাই আমাক আকৰ্ষিত কৰিছে, সঁচাই সঁচাই সেইটো কাৰণে কৈছে বিদ্যা ধন পৰম ধন। বিদ্যা থাকিলে সকলোতে মানুহে সন্মান পাব পাৰে, সকলোতে সুখী হৈ থাকিব পাৰে। সেয়ে এই বিদ্যাই আজি আমাৰ এই জগতখনক পৰিচালনা কৰাৰ ক্ষেত্ৰত, আমাক অনাগত ভৱিষ্যতে আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত যথেষ্টখিনি আমাৰ সহায় কৰে। এতিয়া লিভিং স্কুলৰ মূল ব্যক্তি যিজনে এনেধৰণে চিন্তা চৰ্চা কৰি আমাৰ মাজত আগুৱাই আনিছে, ডক্টৰ প্ৰাঞ্জল বুঢ়াগোহাঁই ছাৰ, তেওঁক অকণমান আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ। তেওঁক আমি আমাৰ বিদ্যালয়ৰ ফালৰ পৰা আমি মৰম যাচিব বিচাৰিছোঁ। আমাৰ এই সুনাম গামোচা আপুনি যাচিব অৰ্চনা বৰুৱা বাইদেউ। লগতে এই বিদ্যালয়খন বৰ্তমান পৰিচালনা কৰি থকা পংকজ সোণাৰী ছাৰকো আমি অকণমান আগবাঢ়ি আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ। তেওঁকো আমি অসমীয়া ফুলাম গামোচাৰে আদৰণি জনাব বিচাৰিছোঁ, আমাৰ মৰম যাচিব বিচাৰিছোঁ। আমি দীঘলীয়া কৰিব বিচৰা নাই। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এই বিদ্যালয়খন সৰ্বাংগ সুন্দৰ কৰি তুলিবৰ বাবে যিদৰে প্ৰচেষ্টা হাতত লৈছে, এই প্ৰচেষ্টাসমূহ বলক আমি এবাৰ ভূমিকি মাৰি চাওঁ। এই বিদ্যালয়ত পাঠদান কৰা প্ৰতিটো কথাই যেন আমাৰ হৃদয়ত স্পৰ্শ কৰি যাব, বলক আমি এবাৰ ভুমুকি মাৰি চাওঁ। এয়া আপোনালোকে দেখিছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে নিজ হাতেৰে প্ৰস্তুত কৰা বাছিৰ পত্ৰিকা, বেৰত সুন্দৰভাৱে এয়া সজাই থৈছে ঘৰিয়াল, মাছ, কাছ, মুখাশিল্প আৰু বিভিন্ন ধৰণৰ সৰু সৰু বাক্য, মহৎ লোকৰ বাণী ইত্যাদি। বলক আমি যাওঁ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ সৈতে, আমি অকণমান বাৰ্তালাপ কৰোঁ, অকণমান চিনাকি হওঁ। নমস্কাৰ, মই তৰুণ বাইলো, মই বিদ্যালয়ৰ শিক্ষক। প্ৰণাম, মোৰ নাম প্ৰীতি গগৈ, মই বিদ্যালয়ৰ শিক্ষয়িত্ৰী। সকলোকে ধন্যবাদ। আমি যিখন বিদ্যালয় চাবৰ কাৰণে গৈ আছোঁ বা যিখন বিদ্যালয়ৰ কথা আমি ইতিমধ্যে পাতি আছোঁ, সেইখন বিদ্যালয় আমাৰ বিদ্যালয়সমূহতকৈ অলপ বেলেগ, কিয়নো এই বিদ্যালয়খনে গতানুগতিক শিক্ষাৰ বাহিৰেও আমাৰ অগতানুগতিক আমাৰ যিখিনি আমাৰ বিদ্যালয়সমূহত বৰ্তমানেও শিক্ষা প্ৰদান কৰা নাই, সেই বিষয়সমূহক লৈ তেওঁলোকে শিক্ষা প্ৰদান কৰি আছে। লগতে আপোনালোকক এইটো কথা জনাব বিচাৰিছোঁ যে আমি সেই বিদ্যালয়খনলৈ যাত্ৰা কৰাৰ সময়ত যিটো তেল ডিপুত আমি পেট্ৰল ভৰাইছিলোঁ, সেই ডিপুটো একক আৰু অনন্য, কিয়নো এই ডিপুত পেট্ৰল আৰু ডিজেল ভৰাবলৈ অহা প্ৰত্যেকজন ব্যক্তিকে তেওঁলোকে এখন শৰাইৰ জৰিয়তে তামোল পাণ আগবঢ়ায়। এয়া বগীবিলৰ দলং আমি পাইছোঁহি, আমি গতি কৰি গৈ আছোঁ সেইখন বিদ্যালয়লৈ, যিখন বিদ্যালয়ৰ কথা আমি ইতিমধ্যে পাতি আছোঁ। সেই বিদ্যালয়খনত প্ৰায় 29জন শিক্ষক শিক্ষয়িত্ৰী বৰ্তমান কৰ্মৰত হৈ আছে, আৰু এই বিদ্যালয়খনত প্ৰায় 350জন ছাত্ৰ ছাত্ৰীয়ে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা শিক্ষা গ্ৰহণ কৰি আছে। বলক আমি বগীবিলৰ দলঙৰ ওপৰেদি আমি যাত্ৰা কৰোঁ আৰু বগীবিলৰ এই নান্দনিক আমি প্ৰাকৃতিক সৌন্দৰ্য একেলগে উপভোগ কৰোঁ। বলক
এতিয়া আমি গৈ আছোঁ, এয়া বাছ ক্ৰছ কৰি গৈ আছোঁ, এয়া বগীবিলৰ দলঙৰ ওপৰত আমি উঠিম। বগীবিল দলংখন ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে। এই দলং তিনি লেনযুক্ত পথ, দুই লেনযুক্ত ৰেলপথ আছে। এই দলংখনে ধেমাজি জিলা আৰু ডিব্ৰুগড় জিলাক সংযোগ কৰিছে। এই দলংখনৰ ডিজাইনটো ট্ৰান্সব্ৰিজ আৰু ইয়াত নিৰ্মাণ কৰা পদাৰ্থ হৈছে ষ্টীল আৰু কংক্ৰিট। ইয়াৰ মুঠ দৈৰ্ঘ্য হৈছে 4.94 কিলোমিটাৰ আৰু ইয়াৰ লংগেষ্ট স্পান হৈছে 125 মিটাৰ। তাৰপিছত নাম্বাৰ অফ স্পান হৈছে 42 আৰু নিৰ্মাণ কৰিছে আমাৰ গেমন ইণ্ডিয়া আৰু হিন্দুস্তান নিৰ্মাণকাৰী দল। নিৰ্মাণ আৰম্ভ কৰিছিলে 2002 চনৰ 21 এপ্ৰিলত আৰু নিৰ্মাণ শেষ কৰিছিলে 2018 চনত আৰু মুকলি কৰা হৈছিল 2018 চনৰ 25 ডিচেম্বৰত। এতিয়া আমি পাই গ'লো, বলক কিবা এটা খাই লওঁ, বাইদেউ কিবা এটা বিলাইছে, বলক এইফালে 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 চোৱা এইফালে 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 এয়া আমাৰ চন্দন গগৈ ছাৰ। এয়া আহি আহি আমি বিদ্যালয়ৰ জপনামুখত ভৰি দিছোঁহি আৰু আহি আছে আমাৰ বিদ্যালয়ৰ গোপাল থাপা ছাৰ, চন্দন গগৈ ছাৰ, চেজিনা সোণোৱাল বাইদেউ আৰু তিৰিব ৰাজখোৱা ছাৰ। এয়া জপনামুখৰ দৃশ্য। এয়া বিদ্যালয়ৰ সন্মুখত কিমান সুন্দৰকৈ তেওঁলোকে মাটি কঁঠাল ৰুই থৈছে। এয়া আমাক আদৰিবৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে সন্মুখত ৰখি আছে। লগতে আমাৰ মাজত আছে আমাৰ ৱেলিং চাৰ্জ হিচাপে মঞ্জুৰী বৰুৱা বাইদেউ। মঞ্জুৰী বৰুৱা বাইদেউকো আপোনালোকৰ সন্মুখত চিনাকি কৰাই দিব খুজিছোঁ। বাইদেউ এটা সময়ত HDFC ফাইনেন্সত কাম কৰিছিলে, এতিয়া স্বাৱলম্বী এনজয় কাম কৰি আছে। গতিকে আমাৰ এতিয়া তেখেতসকল ওলাই আহিছে আমাৰ সৈতে, আমাৰ মিছন, আমাৰ ভিজনৰ সৈতে তেখেতসকলে কাম কৰি আছে, কাম কৰি যাব। তাৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলে আপোনালোকৰ কাৰণে দুটামান প্ৰগ্ৰেম এৰেঞ্জ কৰিছিলে, সেইখিনিকে আমি দেখুৱাব খুজিছোঁ। Oh,
ইতিমধ্যে বিদ্যালয়ৰ অনুষ্ঠানসমূহ শেষ হৈ গৈছে। এতিয়া আমি বিদ্যালয়ৰ অন্যান্য ঠাইসমূহ আমি এবাৰ জুমি চাওঁ। এয়া আপোনালোকে দেখিছে ওপৰৰ পৰা, আৰু এতিয়া আপোনালোকে দেখিছে টিপাহাৰ, মিচিঙত কয় মৰাম, আৰু ৰান্ধনিশাল, ইংৰাজী ডাইনিং টেবুল। আপোনাৰ পইচাটো দি দিয়কচোন। আপোনাৰ নাম বিকি বৰুৱা, ভাল লাগিছে। আৰু বিদ্যালয় ইংলিছ প্ৰায় দুবছৰ। ধন্যবাদ। প্ৰণাম, মোৰ নাম নীলোৎপল বৰগোহাঁই, ইয়াৰে মই শিক্ষক, লগতে মই ফাইনেন্সৰ গোটেই দিশখিনি চাওঁ। ধন্যবাদ ধন্যবাদ। এয়া খানা খাবলৈ সকলো ছাত্ৰ ছাত্ৰী ইতিমধ্যে আহি গৈছে। তোমালোকে বিদ্যাৰ লিভিং স্কুলত আহি কেনেকুৱা লাগিছে? সঁচাকৈ ভাল লাগিছেনে? থেংক ইউ। নামটো কোৱা আৰু কোন জেগাৰ পৰা আহিছা? তোমাৰ নাম? মোৰ নাম শ্ৰীমতী হিমাক্ষী কোঁৱৰ, মই চিলাপথাৰৰ পৰা আহিছোঁ। তোমাৰ নাম? মোৰ নাম জুবলি চেতিয়া, মই ধেমাজি বোৱাৰী চাপৰিৰ পৰা আহিছোঁ। তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰীমতী গীতাশ্ৰী বৰুৱা, মই অষ্টম শ্ৰেণী ছাত্ৰী, মই শ্ৰীপানীৰ পৰা আহিছোঁ। মোৰ নাম ৰিমি চমচল, মই ক্লাছ ছেভেনত পঢ়োঁ, মই মধুৰৰ পৰা আহিছোঁ। তোমাৰ নাম? মোৰ নাম শ্ৰীমতী তেজমিতা বৰা, মই ক্লাছ ওৱানত পঢ়োঁ, মোৰ ঘৰ ডিব্ৰুগড়। ডিব্ৰুগড়? ডিব্ৰুগড় ক'ত তোমাৰ ঘৰ? ক'ত ক'লা?
নাজানা অ সকলকে ধন্যবাদ এফালে সকলকে ভাল লাগি হাই এবাৰ ৰখা দিয়া অ হাই আৰু ভিডিঅ' কৰিছ দুখন স্কুল আহিছে যে এখন ধেমাজি কিবা হেৰি খাদ্য গ্ৰহণ কৰাৰ পাছত এনেকৈ খুব সুন্দৰকৈ সজাই থয় আৰু আমি চাইছোঁ এয়া বিদ্যালয়ৰ অন্যান্য শ্ৰেণীকোঠা গছৰ তলত বিভিন্ন ধৰণে সজাই থৈছে মকৰজাল এই বিদ্যালয়ৰ অন্যান্য শ্ৰেণীকোঠাৰ এয়া দৃশ্যাৱলী খুব সুন্দৰকৈ সজাই থৈছে বিজ্ঞান কেন্দ্ৰ ৱাও এইটো ৰেষ্ট হাউচ বালেশ্বৰী নদী এই বালেশ্বৰী নদী চাই লা ডালি হয় এয়া বয়েজ হোষ্টেল সুন্দৰকৈ ছাত্ৰ ছাত্ৰীসকলে আজৰি সময়ত বহিব পৰাকৈ বনাই থৈছে আৰু ছাত্ৰ ছাত্ৰীসকলে নিজ হাতে প্ৰস্তুত কৰা এয়া এয়া উইভিং হাল ছাত্ৰ ছাত্ৰীসকলে প্ৰস্তুত কৰা তাপ শিলত অঁকা ছবি আৰু বিদ্যালয়ৰ বেৰত অংকন কৰা বিভিন্ন ধৰণৰ যুক্তাক্ষৰ চাৰ্ট এয়া বিদ্যালয়ৰ আমাৰ শেষৰটো ছবি ফটো শেষত ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ